Hello dear students and welcome to the official channel of our 24/7 Northeast. So I'm also going to 24/7 Northeast official platform like with me Subhvam Sir, your English faculty here on this platform. Azir এই সেশনটো আমি স্টার্ট করব ব্লগ আৰু আজি এই সেশনটোত আপোনালোকৰ সৈতে মই ডিসকাস কৰিবলৈ গৈ আছো আমাৰ সন্মুখত থকা গুৱাহাটী হাইকোৰ্ট JAA পৰীক্ষাৰ বাবে আৰু ADRE আৰু আসাম পুলিচ পৰীক্ষাৰ বাবেও অতিকৈ গুৰুত্বপূৰ্ণ কিছু ইংৰাজী প্ৰশ্ন আজিৰ এই গুটেই প্ৰশ্ন কাকতখন যোনটো আপোনালোকৰ লগত মই আজি ডিসকাস কৰিম এই গুটেই প্ৰশ্ন কাকতখনত কেইবা বিধৰ প্ৰশ্ন আছে ভোকাবুলাৰি কোৱেশ্চনছ সোমাই আছে গ্ৰামাৰৰ বিভিন্ন টপিকছৰ কোৱেশ্চনছ ইয়াতে আজি আপোনালোকে দেখা পাব সলভ কৰিবলৈ এটা অপৰচুনিটি পাব সো বলক পলম নকৰাকৈ আৰম্ভ কৰিছো আজিৰ সেশনটো আজি ক্লাছটো আৰু আপোনালোকে চেষ্টা কৰক যে এই প্ৰত্যেকটো কোৱেশ্চন যেকিটা আপোনালোকৰ সন্মুখত এতিয়া আপোনালোকে স্ক্ৰিনত দেখা পাবলৈ গৈ আছে গুটেইকিটা কোৱেশ্চনৰে সঠিক উত্তৰটো যাতে আপোনালোকে ভাবি চিন্তি দিব পাৰে যাতে বাই দ্য এন্ড অফ ইট আপোনালোকে গুটেইকিটা আনসাৰ্স কারেক্ট কৰিব পাৰে or at least max to max answers correct উত্তৰ দিব পাৰে শুদ্ধ উত্তৰ দিব পাৰে 25টা কোৱেশ্চন আছে মই নেক্সট 25 মিনিটৰ ভিতৰত এই 25 কোৱেশ্চনছ আপোনালোকক ডিসকাস কৰি দি আছো মই উত্তৰটো দিয়াৰ আগতে আপোনালোকে উত্তৰটো দিব চেষ্টা কৰিব সঠিক উত্তৰটো দি আপোনালোকে এটা স্কোৰ ৰাখি যাব যে আপোনালোকে কিমানখিনি কাৰেক্ট স্কোৰ কৰিলে for the questions that we have already discussed by the end of it let me know your total score start কৰি দিছো ব্লগ সেশনটো আৰু start কৰাৰ আগতে এবাৰ জনাই দিছো ADRE 24/7 ৰ এপটোৰ বিষয়ে ADRE 24/7 ৰ এই এপটোৰ লিংকটো ভিডিওৰ তলত আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব আপোনালোকে ডেসক্ৰিপচন বক্সত থকা লিংকটোত ক্লিক কৰি এই এপটোৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সৰ লাভ উঠাব পাৰে নিজৰ পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে আৰু লগতে মই জনাই দিছো যে আপুনি যদি ADRE আসাম পুলিচ আৰু গ্ৰেড 3 গ্ৰেড 4 বৰ্গৰ পৰীক্ষাৰ বাবে আপুনি প্ৰিপেয়াৰ কৰি আছে তেনেহলে মোৰ ইংৰাজীৰ স্পেশাল ব্যাচটো আৰম্ভ হৈ গৈছে 5 জানুৱাৰীৰ পৰা সন্ধিয়া দুপৰীয়া বুলিয়ে কৈছো 3টা বজাৰ পৰা আৰম্ভ হৈ যায় ক্লাसेছ 4টা বজালৈকে ক্লাसेছ হয় সো আপোনালোকে ডেইলি বেসিছত ক্লাसेছ খিনি জয়েন কৰিব পাৰে আৰু এই ব্যাচটোৰ বিষয়ে যদি আপুনি আৰু অধিক তথ্য জানিব বিচাৰিছে আপোনালোকে এই কন্টাক্ট নম্বৰটোত কল কৰিব পাৰে সো কন্টাক্ট নম্বৰ হৈছে 8130043247 এই কন্টাক্ট নম্বৰটোত কল কৰি আপুনি আৰু সবিশেষ তথ্য ল'ব পাৰে এই ইংৰাজী ব্যাচটোৰ বিষয়ে মই ক্লাছৰ শেষৰ পিনে আকৌ এইটো বিষয়ে কৈ দিম বাৰু বুলক আহক মই ক্লাছটোত আজি প্ৰথম কোৱেশ্চনটো ডিসকাস কৰি দিও আপোনালোকৰ লগত মই কোৱাৰ আগতে আপোনালোকে নিজে এবাৰ এটো সলভ কৰিব ট্ৰাই কৰক yes প্ৰীতম সিলিমা কি হ'ব ইয়াতে to make a clean breast of এই idiom এই কথাষাৰৰ আমাক অৰ্থটো সুধিছে বিকল্পকেইটাৰ পৰা সঠিক অৰ্থটো বাছনি কৰিব দিছে to gain prominence to praise oneself to confess without reserve to destroy before it blooms to gain prominence মানে importance পোৱা নিজৰে গুণগান গোৱা to praise oneself বা কোনো ধৰণৰ ফিল্টাৰ নৰখাকৈ আপুনি যদি নিজৰ কিবা এটা দুখ মানি লয় নিজকে আপুনি যদি আপোনাৰ নিজৰ দুখ হেতু আপুনি মানি লয় আৰু কোনো ধৰণৰ আপুনি তাতে লুক ঢাক না ৰাখে তেতিয়া হেতু বুজাও নেকি to make a clean breast of নে কিবা এটা বস্তু বনাৰ আগতে বা ফুলি উঠাৰ আগতে হেতুক ধ্বংস কৰি দিয়াটো কোনটো বুজায় the correct answer is yes C is the correct answer those of you going for C very good C to make a clean breast of তাৰ মানে আপুনি নিজৰ কিবা এটা গিল্ট নিজৰ কিবা এটা ৰং ডুইংক লৈ পেলাই আপুনি কনফেস কৰিছে আপুনি এপোলোজাইজ কৰিছে আৰু আপুনি তাতে কোনো ধৰণৰ আৰু বেলেগ একো ফিল্টাৰ ৰখা নাই নিজৰ কথাটো কমাই খোৱা নাই যিমানখিনি ভুল হিমানখিনি লাগে মানি লৈছে you are making a clean breast of yourself ঠিক আছে next number 2 to keep one's temper to become hungry ভুক লাগি যোৱা to be in good mood ভাল মুডত থকা to preserve one's energy নিজৰ শক্তি সংৰক্ষণ কৰা to be aloof from মানুহৰ পৰা আঁতৰি থকা অকলশৰীয়াকৈ থকা কোনটো বুজায় to keep one's temper see out of all these four options বস্তুটো এনেকুৱা যে to keep one's temper মানে নিজৰ খংটো উঠিব নিদিয়া কোনোবা আপোনাক খং উঠাব চেষ্টা কৰিলেও নিজৰ খং উঠিব নিদিয়া হেতু কোৱা হেতু keep your temper so যেতিয়া আপুনি নিজৰ খংটো ৰখাই ৰাখে তেতিয়া কি হয় আপোনাৰ অদৰকাৰী এনাৰ্জি ওয়েষ্ট নহয় মানুহৰ ওপৰত ঠিক আছে you are ultimately preserving your energy so I can say this is not a wrong meaning not to preserve one's energy to keep one's temper means to not get angry and indirectly you are preserving your energy so I think C yes those of you going for C correct next to catch a tartar মই আঁতৰি দিছো আপোনালোকে পঢ়ি চাই লওক to catch a tartar এই কথাষাৰৰ ইংৰাজীত অৰ্থটো কি হয় a trap to trap a wanted criminal with great difficulty কোনবা এজন wanted criminal আছিল বুলে বহুত দিন পুলিচে ধৰিব পৰা নাছিলে লাষ্টত গৈ যেনি তেনি ধৰিব পাৰিলে আৰু to catch a dangerous person similarly option A আৰু B ৰ মাজত বেছি একো তেনেকা ডিফাৰেন্স নাই it's just that great difficulty aspect to অতৰাই দিলে আৰু option B to meet with disaster
or to deal with a person who is more than one's match আপোনাৰ এক ধৰণৰ ক'বলৈ গ'লে the level that you are at তাতকে higher levelত থকা কোনোবা এজন opponent আপুনি face কৰিবলগীয়া হৈছে বোলে what will be the correct answer yes correct Arfina Ashatara Julie Selima Riyansh very good D is the correct answer to deal with a person who is more than one's match জুখতকৈ বেছি যদি কোনোবা স্কিলড হয় আপোনাতকে আৰু আপুনি তেওঁৰ লগত কনফ্ৰণ্ট কৰিবলগীয়া হৈছে যিকোনো ধৰণৰ স্পৰ্টছ ইত্যাদিৰ ক্ষেত্ৰত যদি আপুনি কয় তেতিয়া কোৱা হয় to catch a tartar the team caught a tartar when they had to face off against Real Madrid হেনেকে যদি কয় তাৰমানে কোনোবা এটা সৰু ফুটবল টিম এটা বোলে ৰিয়েল মেড্ৰিডৰ লগত ফাইট কৰিবলগীয়া হৈছে বোলে বা ম্যাচ এখন খেলিবলগীয়া হৈছে বোলে so they caught a tartar বহুত ডিফিকাল্ট অপোনেন্ট এটা পাই গ'ল ঠিক আছে নেক্সট to drive home সব এটাতো লিটাৰেল মিনিংত গুছি যাব to drive home তাৰমানে ঘৰলৈ গাড়ী এখন চলাই গুছি যোৱা ঠিক আছে but হেটো অপচনটো ইয়াতে দিয়া নাই because এটো ইডিয়মৰ বেচিছত সুধিছে আমাক কোৱেশ্চনটো so it's not literal it's metaphorical so to find one's roots to return to a place of rest back to original position or to emphasize see to drive home আমি এনেকুৱা সিচুৱেচন ইউজ কৰো সেন্টেন্সত to drive home a point এনেকে ক যে I reiterated what I had already said to drive home my point তাৰমানে এটো কৈছো যে মই যোনটো কথা কৈছিলো মই হেটো আকৌ এবাৰ বেলেগকৈ বুজাই দিছো মানুহজনক যাতে মই যোনটো কথা কৈছো এই মানুহজনে ভালদৰে বুজি পায় তাৰমানে মই নিজৰ পইণ্টটোত ফোকাস ঢালিবলৈ হাইলাইট কৰিবলৈ জোৰ দি পেলাই বুজাই দিবলৈ মানুহজনক যাতে মানুহজনে মোৰ পইণ্টটো মিসআন্ডাৰষ্টেণ্ড নকৰে বা কানত নপৰাকে তেওঁৰ কথাটো গুছি না যায় মই এমফাসাইজ কৰিবলৈ reiterate কৰিলো to drive home my point to emphasize clear D is the answer not C those of you going for C কি আগৰ কেটা C কাৰণে এটো C কৈ আছে নেকি টুক্কা লগাব ট্ৰাই কৰি আছে এক্সামত কি কৰিব টুক্কা লগাব Arfina B কৈ আছিল B is not correct to drive home C place of rest বুলি কৈছে আপুনি ফিল কৰিছে হোমৰ কথা কৈছে হেতু কাৰণে ন to drive home the point তাৰমানে যোনটো কথা কৈছো যাক কৈ আছো সেই মানুহজনে যাতে ভালকে বুজি পায় এমফাসাইজ কৰি দিছো কথাটো সেই কাৰণে ঠিক আছে to emphasize ঠিক আছে I repeated my words to drive home my point হেনেকে কব পাৰে সেন্টেন্সত ইউজ কৰিব পাৰি all right next sticky fingers ইয়াৰ অৰ্থটো কি sticky fingers আমি নিজে ভাবি চাওক sticky fingers তাৰমানে কিবা এটা চকুৰ আগত বস্তু দেখিলে তাক হাতত লাগে সেই বস্তুটো হি লৈ লব হেতু কোনে কৰে সুৰে কৰে ঠিক আছে কিবা দেখিলে তাক লগা হল হি সুধিব নেকি আপোনাক দাদা এইটো মোক দিব নেকি না হি ডাইৰেক্ট ৰাতি আহি পেলে চুৰ কৰি গুছি যাব তাৰমানে তাৰ হাত কেখন মানে খুজাই থাকে মানে বস্তু দেখিলে তাৰ লৈ ল ফিল হয় that is sticky fingers ঠিক আছে হাতত যেন এঠাহে লাগি আছে তাৰ অলৰাইট সো sticky fingers মানে কোনটো হ'ব inclined to steal incline মানে কি ঢাল খোৱা চুৰ কৰা পিনে যাৰ মনটো ঢাল খায় inclined to steal those people are called to have sticky fingers alright next চাওক এইটো বস্তু চাব মই আগতেও কৈছো আগৰ ক্লাসেছতো seeing the pattern that the state exams are taking in the last few years in the last couple of years directly grammar or concept based question huda chance ase directly grammar concept to apuni jane nai test koribole thik ase so basically yate jane khudise which tense is used to describe the universal truth or habitual action etu bahut grammar or concept eta hoy etu apnak indirectly or directly concept to basis ote hudise je etu apuni jane nai je universal truth habitual actions or kotha kobole kuntu tense use hoy so you should know je hetu ami simple present tense use koru kintu yate simple present tense boli likha nai kotu so you should also know je simple present tense oge aneta word or present indefinite boliu koy so D is the correct answer here ঠিক আছে স্টুডেন্টস আপোনালোকৰ কাৰণে গাইডেন্স ফৰ্ম এখন আমাৰ লাইভ চ্যাটত দি দিয়া হৈছে আপোনালোকে লাইভ চ্যাটত জুনে আছে লাইভ জুনে চাই আছে ক্লাসেছো আপোনালোকে সেই গাইডেন্স ফৰ্মখন ফিল আপ কৰি দিব পাৰে এখন ফ্ৰী গাইডেন্স ফৰ্ম হয় সমুখত থকা সকলো এক্সামছৰ কাৰণে আপোনালোকৰ কামত আহিব আপোনালোকক যেনেকুৱা ধৰণৰ সুবিধা লগা আছে যেনেকুৱা ধৰণৰ সহায় লগা আছে আৰু যত আপুনি অসুবিধা পাইছে নিজৰ প্ৰিপাৰেচন সেই গুটেইখিনি আপোনালোকে জনাব পাৰিব আমাৰ ফ্ৰী গাইডেন্স ফৰ্মখনত আৰু আমাৰ টিমৰ পিনৰ পৰা আপোনালোকে free of cost সহায় পাই যাব গাইডেন্স পাই যাব once you fill up the guidance form হেখন আপোনালোকৰ বাবে লাইভ চ্যাটত দিয়া আছে পিন কৰা আছে আপোনালোকে দেখাই পাইছে সাগে জুনে লাইভ চাইছে ক্লাসেছ so you can fill it up ঠিক আছে choose the correct tense she reads a book every night কি হ'ব she reads a book every night Riyan sir আপোনাৰ সব ক্লাস চাও কমন পঢ়িবনে জেডবল এক্সামত চাও কমন পঢ়াটো এতিয়া পুৰা লাক এন্ড চান্সৰ কথা কিন্তু মই জানো মই যিখিনি বস্তু পঢ়াইছো তাৰ ভিতৰত আপুনি একে কনসেপ্ট একে
থিওৰি যিখিনি মোৰ ক্লাছত প্ৰেক্টিছ কৰিছে সেইখিনিয়ে এপ্লাই কৰি আপুনি এক্সামৰ কুৱেশ্যনছ সলভ কৰিব পাৰিব ঠিক আছে সো কমন yes আহে মই যিখিনি পঢ়া তাৰ ভিতৰত কমন আহে প্ৰত্যেকবাৰে কিন্তু মই কমন আহাতকৈ বেছি মই এইটো কৈছোঁ যে আপোনালোকে এইটো বুজক যে আজি মই মোৰ কুৱেশ্যনটোত বোলে ইয়াতে সিম্পল প্ৰেজেন্ট লিখিছোঁ এক্সামত অকল প্ৰেজেন্ট ইনডেফিনিট লিখি থৈ দিব পাৰে হেনেকে কুৱেশ্যনটো অলপ বেলেগ পাব পাৰে কিন্তু যিখিনি কনসেপ্ট থিওৰি আপুনি মোৰ ক্লাছত শিকি গৈছে ন আলটিমেটলি সেইখিনি বস্তু আপোনাক লাগিবই সেই বস্তুখিনি যদি আপুনি মোৰ ক্লাছত ভালকে বুজিছে তে আপুনি এক্সামতো পাৰিব ঠিক আছে choose the correct tense she reads the book every night daily কৰে ইয়া অলপ আগতে যোনটো আপুনি ক'লে habitual action তাৰ মানে habitual action হলে কি present indefinite every night যদি তেওঁ কিতাপ এখন পঢ়ে হেতু habitual action তেনেহলে কোনটো হ'ব লাগিব present indefinite তাৰমানে simple present tense টো হ'ব লাগিব দুইটা question related আছিল এক ধৰণে right clear next the dog has dug a hole in the garden what tense is this the dog has dug a hole in the garden has লিখা আছে আৰু এইটো তেনেহলে কি হ'ব dig বুলি তো লিখা নাই dug লিখিছে has বা have ৰ পিছত যদি লিখা যায় বা had ৰ পিছত যদি লিখা যায় তাৰ মানে কি তাৰ মানে third degree বা past participle form the verb লিখা গৈছে so এটো কি tense হ'ব তেনেহলে has plus third degree the verb যদি দিয়া আছে yes present perfect very good C is the correct answer yes present perfect এটোৱে হ'ব has বা have লিখি পেলাই যদি third degree the verb লিখা যায় মাজত একো বেলেগ helping verbs পাতি নিলিখা কয় তে that is present perfect tense all right next one they will have been writing their letters this is in which tense they will have been writing their letters so will have কৈছে will future tense odi ahe will shall egita hodai future tense present past egita ketao use নহয় have been writing so will have বুলি কৈছে মানে এটো future perfect tense ৰ লক্ষণ হয় symptoms কেটা writing বুলি কৈছে so main verb যোনটো write ক ing form ত লিখা গৈছে বা হেতু present participle form বুলি কও আমি so this is in ing form so তাৰমানে এটো continuous tense ৰ ইয়াতে characteristics আছে so perfect future perfect tense আৰু continuous tense দুইটাৰে characteristic আছে আৰু দুইটাকে connect কৰা হৈছে with the connecting word been ঠিক আছে with the helping verb been so এটো কি হ'ব গুটে বস্তু মিলি future perfect continuous tense so future perfect continuous আছে নে কৰবাত option 8 টোতে আছে so that is the answer clear next identify the tense used I have been working on the problem I have been working on the problem so আমি verbs কেটা চালে আমি tense to গম পাম so verbs কেটা ইয়াতে আছে have been working auxiliary দুটা আছে work or ing form to use কৰিছে have বা has use কৰিছে without using will shall ebur so this is in present perfect tense no have has আমি present perfect tense use কৰো আকো কিন্তু work to ing form লিখিছে যোনটো continuous tense হয় ing form to so present perfect continuous so B correct very good para hoise etia আপোনালোকে পটাপট জুনে জুনে একেদিন ক্লাसेস কৰি আছে তাৰ মানে জুনে জুনে ৰেগুলাৰলি চাই আছে ক্লাছ কেটা মই দেখিয়ে গম পাইছো এতিয়া আপোনালোকে মোক আনসাৰ কবই নালাগে ডাইৰেক্ট আপোনালোকে স্ক্ৰিনখন চাই আনসাৰ কৰি দিয়ে এতিয়া so that's the development এটা নিজে গম পাইছে না নিজৰ গ্ৰোথটো কনসেপ্ট কেনেকুৱা ষ্ট্ৰং হৈ আছে আপোনালোকৰ এটা নিজে গম পাইছে এটা কনফিডেন্সটো আহিছে না এক্সামৰ কাৰণে এই বস্তুটো এক্সামত গৈ পেলাই নাৰ্ভাসনেস হলে খপকে মিউটেট হৈ যাব না লাগে ঠিক আছে এই যোনটো আপোনালোকৰ কনফিডেন্সটো এতিয়া এইটোৱে লাগে মোক এক্সামতো অলৰাইট নহলে আপোনালোকে এক্সামত গৈ পাৰা বস্তুটো নোৱাৰা হৈ আহিলে বেয়া লাগিব সো keep the confidence keep this confidence ঠিক আছে keep this confidence up এতিয়া আইছো one word substitution questions কেটামান লাগে এটো চাওক suggestive of the isolated life of an island দ্বীপ এখনত থকাৰ দৰে জীৱন এটা যদি হয় হেতু এটা শব্দত কি বুলি কব পাৰি church alone insular peninsula answer is insular ঠিক আছে insular word to island word to লগত related যে islandৰ লাইফ টোৰ দৰে যদি হৈ যায় লাইফ টো তেতিয়া insular life বুলি কয় মানে মানুহৰ পৰা একদম secluded isolated lonely ঠিক আছে next Faridul ক্লাস কৰি থকা টাইমত টেনশন ফ্ৰী হৈ যায় বাট যেতিয়া ক্লাস শেষ হয়
বুকুখন কপি থাকে ফাৰ্ষ্ট টাইম এক্সাম দিম টেনশ্যন নল'ব পাৰিলোঁ একো টেনশ্যন নাই একো ষ্ট্ৰেছ নাই গো এণ্ড চিট ফৰ দ্য এক্সাম প্ৰিপেয়াৰ ৱেল ইন দ্য মিন টাইম মাজত এতিয়াও 3 weeks মান টাইমটো আছে আমাৰ ধুনীয়াকৈ এইখিনি টাইমতো চাফিচিয়েণ্ট টাইম যিখিনি বস্তু আপোনালোকে চাইছে গোটেইখিনি ৰিভাইজ কৰা কালেক্ট কৰা গোটেই বস্তুখিনি মাইণ্ডত এবজৰ্ব হ'ব দিয়া এই গোটেইখিনি ধুনীয়াকৈ হৈ যাব ডু নট ৱৰি নিজৰ প্ৰিপেৰেশ্যনটো সদায় এটা ফেইথ ৰাখিব আৰু বাকীটো এক্সাম হলত গৈ আপুনি জাষ্ট নিজে নিজৰ 100% দিব পাৰিলে হৈ গ'ল তাতকৈ বেছি আৰু একো কৰিব নালাগে ঠিক আছে তাতকৈ কমো একো কৰিব নালাগে তাতকৈ বেছিও একো কৰিব নালাগে নাথিং লেছ নাথিং মোৰ Science or practice of map drawing. Cartography. ঠিক আছে কাৰ্টোগ্ৰাফাৰ বুলি ক'ম যোনে মেপ বনায় আৰু কাৰ্টোগ্ৰাফি বুলি কয় এই মেপ ড্ৰয়িঙৰ কলা বা স্কিলটোক ঠিক আছে নেক্সট টু সিক্ৰেটলি ষ্ট'ৰ মোৰ দেন হোৱাট ইজ এলাউড যিমান এলাউ কৰা যায় যিমান আপোনাক অনুমতি দিয়া যায় তাতকৈ বেছি যদি আপুনি ষ্ট'ৰ কৰি আছে কালেক্ট কৰি আছে জমা কৰি গৈ আছে সেইটো কি কৰা বুলি কয় ইটছ কল্ড फटाफट बताओ क्या हुआ ये सब आंसर झट से आने चाहिए ठीक है क्योंकि ये सब बहुत कर लिया हम लोगों ने क्लासेस में जी हाँ बताइए अर्नब आशातारा हीना कृष्णत्रया जस्मिन प्रकाश प्रीतम ऋतुराज जूली सिलिमा फाइडुल मृणाल JM बढ़िया all good horde is the correct answer very good B कोने कोने को ऐसे B ना होए साहब B के लिए हो B कैसे होगा यार स्टोर तो तुम वैसे भी कर सकते हो स्टोर तो तुम अपने घर में भी करते हो क्या वो तुमको कुछ अलाउ नहीं किया गया है लेकिन फिर भी तुम किए जा रहे हो वैसा है क्या स्टोर रूम घर में स्टोर रूम होता है वो तो वैसे भी होता है स्टोर करने के लिए सामान तो स्टोर करना it's not illegal it's nothing that it's not something that you're doing that's not allowed by the law or by anyone else so hoarding is the one where you are not supposed to store it but you are storing it you are hoarding it and in large quantities you are storing in large quantities then you are hoarding all right chalo next the process by which a person or an organization reduces the amount of money it spends बताओ the process by which a person or an organization reduces the amount of money it spends চাওক যদি অলৰেডি স্পেন্ড কৰি আছে আৰু তাৰ পিছত কমাব চেষ্টা কৰিছে সেইটো আৰু বাজেটিং হৈ নাথাকে ন আগতে বুজাইছিলো মই যদি যেতিয়া মই ৰিট্ৰেঞ্চমেন্টৰ কথা বুজাইছো বাজেটিংৰ কথা বুজাইছো so those of you who are following my classes so far you know this by now you know the differences between these words for those of you who might be new চাওক বাজেটিং স্পেন্ড কৰাৰ আগতে কৰা হয় মাহত যদি আপোনাৰ স্যালাৰিটো 1 তাৰিখে সোমাইছে আপুনি মাহটো 10 তাৰিখ গৈ পেলাই আপুনি বাজেট কৰা ষ্টাৰ্ট নকৰে আপুনি মাহৰ ষ্টাৰ্টিংতে বাজেটিংটো কৰি থয় যে এইটো মাহত ইমানখিনি পইচা হাতত আছে ইমানখিনি স্পেন্ড কৰিম ইমানখিনি সেভ কৰিম ইমানখিনি ইনভেষ্ট কৰিম or whatever যেনেকৈ আপুনি এলোকেট কৰে আপোনাৰ পইচাটো but you make that plan of how you're going to spend or save your money right at the beginning before you even start spending it but if you have already started spending it আপুনি already পইচা খৰচ কৰা আৰম্ভ কৰিছে আৰু তাৰ পিছত ৰিয়েলাইজ কৰিছে মই যিমান প্ল্যান কৰি থৈছিলো যিমান বাজেট কৰি থোৱা আছিল তাতকে বেছি গৈ আছে পইচা খৰচ তে মই এটা কমাব হৈছে খৰচটো ইন্টাৰভেনশন লিবলগীয়া হৈছে মেজাৰ্স লবলগীয়া হৈছে মই তে হেটো আৰু বাজেটিং হৈ নাথাকে দেন ইটস কল্ড ৰিট্ৰেঞ্চমেন্ট আৰু কোম্পানীজ বিলাকে সেই ৰিট্ৰেঞ্চমেন্ট পলিসি এডপ্ট কৰে লে অফ পাতি যে আমি প্ল্যান কৰিছো এইটো ইয়াৰত আমি 30 crores-ৰ ভিতৰত অপাৰেট কৰিম খৰচ বাঢ়ি বাঢ়ি আমি 45 crores গৈ পাইছো so we need to cut cost কেনেকৈ কৰো এমপ্লয়িজ কেইজনমান আমি লে অফ কৰি দিও স্যালাৰি অলপ কেইদিনমান লৈকে আমি কাৰণ নবঢ়াও প্ৰমোশনছ পুৰ ৰখাই থৈ দিও এই সব ঠিক আছে so therefore retrenchment is the correct word here clear next study of the problems of legal punishment and prison management legal punishment আইনগতভাৱে কি দণ্ড দিব আৰু prison management কাৰাগাৰ কেনেকৈ সম্ভালা যাব এটো কোনটো ষ্টাডি আন্ডাৰত হে লজি ওয়াৰ্ডটো তো সবতে ষ্টাডিয়ে বুজায় ন নিউৰোলজি এষ্ট্ৰোলজি পেনোলজি ক্ৰিমিনোলজি কোনটো হ'ব neurology it's related to nerves astrology is related to stars and planets হে গুটেই আপোনাৰ sun sign moon sign হেবোৰ বস্তু penology is the answer C is the correct answer penology penalty so
legal punishment question of punishment mane ki this punishment word is related to penalty loga penalty fine right aru ei penalty word to pray law penology word to ase logy mane ki logy mane study the study of penalty that is penology buzi paise clear aru criminology mane ki criminology is the study of the mindset of criminals because criminals bilake kyo crime kore he bostu study korato criminology thik ase that is criminology buzi paise kumba hudiyo ase d2 ki I don't have your name here username eta hai ise so I hope now you get it what is criminology thik hai chalo he said I'm going to Delhi next week I'm going to Delhi next week etu etia apuni options keta jodi sai etu direct speech ot dia ase no question sentence to etu indirect speech ot saita beleg beleg option dia ase so indirect speech ot correctly keneke likhibo indirect speech ot ek dhorone likhibo para jabo so which is the correct way to write it in indirect speech he said I'm going to Delhi next week so ekdom simple answer the very fact that next week buli koise apuni nije indirect speech ot next week buli kobo nware karon teo next week buli sage dhorilok 10 tarikhe koisile je moi next week go asu Delhi leke so maybe 20 tarikh mane jabo teo etia apuni jodi 20 tarikhe karbak log paise aru apuni nijor indirect speech nijor words ote indirect speech ot karbak koi ase je teo next week jam buli koise next week jam buli kowa mane teo apuni bujaise next month or kunba du time ot first or pura 10th or mazot korbat jabo sage teo ba first or pura 7th or bitorot so apuni date to bodলাই dile no eo jodi pati asile ei kotha tu May month or apuni to May pura June poi dile kotha tu to information tu pura bhul hoi gol no teo koisile moi May next week ot jam apuni May hekhor pine koi dile June or first week goi pabo kotha tu so man apuni jak kobo kotha teo bhaibo je ei manujon June or first week month jabo sage teo empine already golei Delhi le so you cannot say next week apuni tomorrow kwa thakile direct speech ot indirect speech ot apuni tomorrow kobo nware yesterday kwa thakile yesterday kobo nware you have to use other words so ami next week or khetrot ki likhim the following week so hetu sense ote ma kobo paru je which of these should be correct present continuous or ase past continuous leo transform hobo lage sentence to because reporting verb is in past tense hoise na edot was going past continuous hoise so bohia A is the correct answer from all sides and angles A is the correct answer thik ase clear next one she said can you help me she said can you help me students hok moi ekedin aru ekdom basic nitty gritty grammar rules poha na thaku JEE exam karone especially thik ase because hekhini bostu ami already agor series blogot cover korsu apoko jodi grammatical concepts ot jodi gondogol ase no students mo complete series to sauk eta playlist ekhon ase ei channel today ADRE 24/7 Northeast story recent ei 1.5 mahor agor the complete series buli English the complete series by Subhvam Sir go through that entire playlist tate gutte geta topics grammar jiman important topics ase moi step by step gutte geta bujai dia ase hey series to complete kori thoi diok exam or age age ei bihur time tote bihur bondho geta paote ঠিক আছে তেতিয়া আপুনি দেখিব এইবিলাক একদম আপোনাৰ ক্লিয়াৰ হৈ গৈছে কাৰণ বাকি যোনবিলাক ষ্টুডেন্টে আগৰ পৰা আছে মই জানো তেওঁলোকক আৰু তেওঁলোকে এটা পটাপট আনসাৰ দি আছে so anyone of you who is still making mistakes in these kind of questions you need to revise যোন কেটা টপিকত দিগদাৰ পাইছে সেই টপিকৰ ভিডিও কেটা চালে হ'ব গৈ পেলাই ঠিক আছে she said can you help me কি লিখিম চাওক question সুধিছে ন request কৰিছে can you help me so মই she asked what to better said buli kwatke so ei duta option moi eliminate koribo paru and next thing can you help me buli jodi kobole hoy te etu voice to eku change to no hole could I help her if I could help her can you help me to keneko eta proshno etu ta yes no proshno hoy je moi yes I can help you no I cannot help you yes no question jetia hoy no ami ask likhar pisot ask if buli likhim ba ask whether bulio likhibo paru ঠিক আছে হেইবাবে ইয়াতে যেহেতু এই যোনটো অপচন ৰৈ গৈছে বি অপচন ৰৈ গৈছে ন ইয়াতে যেহেতু ইফ বুলি লিখা নাই বা ওয়েদাৰ বুলিও লিখা নাই সেই কাৰণে মই অপচনটো ভুল বুলি কম মনত ৰাখিব কি কলো ইফ দ্য কোৱেশ্চন ইজ সাচ যে এটো উত্তৰটো আনসাৰটো yes no বুলি দিব পাৰি তেতিয়া হলে আমি asked বুলি লিখি পেলাই ইনডাইৰেক্ট স্পিচত ইফ বা ওয়েদাৰ দুইটা শব্দৰ কোনোবা এটা লিখিব পাৰো আৰু লিখাটো দৰকাৰী ঠিক আছে আৰু কেতিয়া ইফ বা ওয়েদাৰ লিখিব লাগে যদি কোৱেশ্চনটো yes no হয় তেতিয়া তো তেনেকুৱা সিচুৱেচনত লিখিমে ইনডাইৰেক্ট স্পিচত আৰু দ্বিতীয়টো সিচুৱেচন হ'ব যদি কোৱেশ্চনটো এনেকুৱা যত অপচন আছে চয়েস আছে ঠিক আছে would you like tea or coffee he said would you like tea or coffee
তো মই indirect speech কি লিখিম he asked me if I would prefer tea or coffee or if I would like tea or coffee কিয় if লিখিলো because question টো এনেকৈ সুধিছিলে মোক would you like tea or coffee যত মোৰ তাত option আছে tea বা coffee yes বা no এই এনেকৈ যদি দুটা বস্তুৰ মাজত option থাকে ন তেনেকুৱা questions বিলাকত asked if বা asked whether লিখা যায় মনত ৰাখিব so answer is D next he said how beautiful this flower is how beautiful this flower is exclamation mark এটা লাগিছে হেতু অলপ ধ্যান দিব লাষ্টত একদম ইনভার্টেড কমাছৰ লগত খাপ খাই আছে এটা exclamation mark আছে সো এই অকল কৈ দিয়া নাই কথাটো ইয়াতে তো মই বুজা পাইছো হি সেড বুলি কয় এটো তাৰ সেন্টেন্স আছিল সো exclamation mark টো দি বুজাইছো যে হি এক্সক্লেইম কৰি কৈছে কথাটো বাট মই সিজা মোৰ নিজৰ ওয়াৰ্ডছতে ইনডাইৰেক্ট স্পিচত কম কথাটো কাৰবাক মই বুজাবলৈ যে মানুহজনে এনেই কৈ দিয়া নাছিলে মানুহজনে বহুত ফুৰ্তি বা বহুত এক্সাইটমেন্ট এটা এক্সক্লেমেশন মার্ক লগাকে কৈছিলে কথাটো সো তেতিয়া মই কি কম হি এক্সক্লেইম বুলি ক'ব লাগিব I cannot say he said he told এবিলাক ইউজ কৰিব নোৱাৰো সো B and C অপশনস কেটা লগা লগ এলিমিনেট কৰিব পাৰি ঠিক আছে Now see this flower when the person was standing right in front of the flower then they can just look at it and say oh this flower but when you are away from that state when you are away from that position hey জায়গাটোৰ পৰা যদি আপুনি দূৰত গুছি গল তেতিয়া আপুনি this বুলি ক'ব পাৰিব নেকি নোৱাৰে so you cannot say this flower again so you cannot say this flower so you will have to say the flower or that flower so therefore etu this likha karone etu option bhul so etai option roigol that is option A that is correct he exclaimed that the flower was very beautiful he said how beautiful this flower is he exclaimed that the flower was very beautiful clear next he said who are you this is not a yes or no question so yate ami if likhibo dokar nai yate whether likhibo dokar nai buzi paise na who are you to apuni yes no buli answer ni diye who are you demands your name right clear or your or at least some kind of identification so he asked buli kom no doubt but so edu element ko but he asked who I was he asked that who was I see asked that kobo dokar nai asked or logot ketiao that ni likhe mon rakhibo whenever we write asked we will never use the word that after it in indirect speech clear so therefore this option is wrong roigol eta option C that is the correct answer ठीक है he asked who I was clear next the boy said I don't know the answer the boy said I don't know the answer পঢ়ি চাওক sentences কেটা differences বিলাক যদি মই হাইলাইট কৰি দিবলৈ যাও ইয়াতে এটা ডিফাৰেন্স আছে এটো ওয়ার্ডত told এটো সেন্টেন্সত told লিখা আছে বাকি এটা said লিখা আছে ইয়াতে don't know লিখিছে ইয়াতে didn't know লিখিছে ইয়াতে didn't knew লিখিছে ইয়াতে didn't knew আছে বাকি বিলাক সব সেম জাস্ট হে ব্লু কালার মই হাইলাইট কৰিছো কোন ডিফাৰেন্সেস কেটা আছে yes so কি হ'ব আনসাৰটো he don't know বুলি নকয় he doesn't ক'ব পাৰো he didn't ক'ব পাৰো he didn't knew didn't to already past tense ত আছে আকৌ এটুক মই কিয় past tense ত লিখিবলৈ যাও didn't knew নিলিখো কেতিয়াও ঠিক আছে so the answer should be did or পিছত আকৌ কেতিয়াও main verb টুক past tense ত নিলিখে ঠিক আছে এটো মন ৰাখিব so the boy said that he didn't know the answer that's the correct answer clear now a few spell check questions take a look at this disappearance শব্দটো দিয়া আছে spell check কৰিবলৈ দিছে spell checkৰ questions আহিবই আপোনালোকৰ কেইটামান 50 marks আছে যেহেতু বিলাক generally marks fill up কৰিবলৈ দিয়ে যেটা question paper কাটিবলৈ আৰু বেছি একো বিশেষ question নাথাকে তেতিয়া spell check দিয়ে but 50 marks or যেহেতু ইংলিশ এ JAA এক্সামত তো spell checkৰ questions আহিবই কেইটামান এটা দুটা হলেও yes what's the correct answer batao C disappearance single S double P everybody agrees S to single rakhibo lage P to double koribo lage for this spelling yes correct those of you going for C very good maximum students of you going for C ठीक है single S double P and single R ঠিক আছে আৰু CE not SE এইকেইটা লক্ষ্য কৰিবলগীয়া বস্তু আৰু ডাবল S নহয় এটো চাব আৰু দুটা vowels একেলগে আছে তে EA so these kind of words become important for spell check where there are
adjacent vowels, two vowels being written together, two or more vowels together, or or words that have double alphabets, double P, double T, double L, okay, those kind of words. Rhythm, what will be the correct spelling? Rhythm. See, read them বুলি নকয়, ঠিক আছে, অকল RY কৈ থৈ নিদিয়ে, THYM লিখিব দৰকাৰ নাথাকে, ডাইৰেক্টলি THM লিখিব পাৰি। সো এইকেইটা ভুল ক'ত ক'ত ভুল হৈছে মই হাইলাইট কৰিছো। ৰিদম টু RHY THM ডাইৰেক্টলি লিখে, ঠিক আছে। সো therefore ৰিদম ক'বলৈ হ'লে RHY THM, that is option A is the correct answer. Next, choose the correctly spelled word. Bureaucracy. Bureaucracy, which is the correct answer. Again, SY nilikhe, so this is wrong. ठीक है, REAU hobo lage, and E is missing, alphabet eta missing hoise, so this is wrong. Yato eta alphabet missing, A to missing hoise ebar yate ako, so this is also wrong. So this is correct. BU REAU, ठीक है, इसको एक साथ याद रखना, REAU and CRACY. Clear? That's the correct answer. Bureaucracy. B. ठीक है? Next. To sit tight. What's the meaning of this phrase? What will be the correct answer? To sit tight. To be in a good position, to not take any action, remain in a place, to delay in making a decision, an easy target for attack or criticism. Yes, those of you going for B, correct. See, to sit tight. If I tell someone to sit tight, that means don't do anything. Don't make any decisions, don't move, just stay there. ঠিক আছে? বা যদি মই এনেকৈ কওঁ, we need to sit tight for a while. That means right now we should not be making any decisions. আমি বৰ্তমান একো সিদ্ধান্ত লৈ থাকিব নালাগে, বৰ্তমান আমি একো বেলেগ কৰি থাকিবলগীয়া নাই, আমি অলপমান laid back হৈ যোৱাটো ভাল। একো ডিসিজন নলৈ, একো সিদ্ধান্ত নলৈ, পৰিস্থিতিটোক সেটেল হ'ব দিয়া ভাল, তাৰ পিছত we'll see what we should do. That means sit tight. হেতু সেন্সত কোৱা হয়। ঠিক আছে? One last question for today. Take a look at this. To ride on a wave. Etu আপোনালোকক মই task দি আছো। আজি আপোনালোকৰ এটো final question. এটোৰ answer মোক comment section ত লাগে। ঠিক আছে? Take a look at it. লাগিলে pause কৰি লওক, screenshot লৈ লওক। Take a look at the question, take a look at the options. Take a good look at the options and আপোনালোকে মোক comment section তে ভিডিওৰ তলত জনাব যে এটো correct answer টো কি, সঠিক উত্তৰটো কি। ঠিক আছে? চলো। So with that we arrive at the end of the question paper today, and also answer to মোক comment section জনাই মোক জনাব যে টোটাল আপোনালোকে কিমানটা কাৰেক্ট কৰিব পাৰিলে আজি out of 25 how many of your answers were correct. ঠিক আছে? হেটো comment section আপোনাৰ স্কোৰটো মোক এবাৰ জনাই দিব। ইংলিছৰ স্পেশাল ব্যাচ ADRE আসাম পুলিচ আৰু গ্ৰেড 3 গ্ৰেড 4 বৰ্গৰ পৰীক্ষাৰ বাবে আপোনালোকৰ বাবে মুকলি হৈ গৈছে। জানুৱাৰী 5 তাৰিখৰ পৰা ইয়াতে আমি ক্লাसेस লোৱা আৰম্ভ কৰি দিছো। সো আপোনালোকে ইংৰাজীৰ বাবে যদি মোৰ সৈতে পঢ়িব বিচাৰিছে ইংৰাজী সাবজেক্টৰ বাবে for ADRE, for Assam Police exams and for all other grade 3 grade 4 exams, তেনেহলে আপোনালোকে এই ব্যাচটো মিছ নকৰিব, সোনকালে এনৰোল কৰক। বৰ্তমান আপোনালোকৰ বাবে এই নিউ ইয়াৰ আৰু এই উৰুকা মাঘ বিহুৰ যোনটো এটা পিৰিয়ড চলি আছে হেতু কাৰণে কিছুমান অফাৰজও চলি আছে ADRE 24/7 ৰ এপত। সেই অফাৰছখিনি চলি থাকোতে আপোনালোকে এই লাভটো উঠাওক, এই ব্যাচটো জয়েন কৰি ল'ব পাৰে। ইংৰাজীৰ কমপ্লিট প্ৰিপাৰেচন একদম বেসিক্সৰ পৰা ইন্টাৰমিডিয়েট লেভেললৈকে একদম এডভান্স লেভেললৈ গোটেইখিনি আপোনালোকে along with mock test PYQs গোটেইখিনি এই ব্যাচটোত পাই যাব for your grade 3 grade 4 level exams and ADRE Assam Police exam preparation requirements. সবিশেষ তথ্যৰ বাবে এই কন্টাক্ট নম্বৰটো যোগাযোগ কৰিব পাৰে 8130043247। এই নম্বৰটোত কন্টাক্ট কৰি আপোনালোকে এই ব্যাচৰ বিষয়ে গোটেই তথ্যখিনিও জানিব পাৰে। আৰু আপোনালোকে ADRE 24/7 এপ যোনটো লিংকটো ভিডিওৰ তলত দিয়া আছে সেই এপটোত গৈ পেলাই আপোনালোকে এই ব্যাচটোৰ গোটেই ডিটেইলছখিনি তাতে চাব পাৰে before you make up your mind whether you want to join the batch, yes or yes. So লগ পাম আমি ক্লাসেসত স্টুডেন্টস, আপোনালোকে আমাৰ অফলাইন ব্যাচেছৰ কাৰণে আমাক জয়েন কৰিব পাৰে, আমাৰ ক্লাছৰুমত আহি আমাৰ হৈতে বহি আপোনালোকে ক্লাস কৰিব পাৰে। হেতুৰ বাবে আপোনালোকে ডেমো সেশনজও লব আহিব পাৰে আমাৰ তাতে। এগেইন এই কন্টাক্ট নম্বৰটো আপোনালোকে কন্টাক্ট কৰিলে হ'ল এই ডেমো সেশনজৰ বিষয়ে আৰু আমাৰ কোৰ্সেস কি আছে
অফলাইন চেণ্টাৰৰ এভেইলেবিলিটি কি আছে, বেটচেছত চিটছ কিমান এভেইলেবল আছে, কি কথা, এই গোটেইখিনি আপোনালোকে জানিবলৈ আপোনালোকে এই নম্বৰটোত কণ্টেক্ট কৰি আপোনালোকে এবাৰ সুধি চাব পাৰে। মই এটা বস্তু জনাই দিছোঁ যে ADRE আছাম পুলিচ আৰু অন্য সকলো ষ্টেট লেভেল এক্সামছৰ বাবে যোনে যোনে জইন কৰিব বিচাৰে তেওঁলোকে আমাৰ সংকল্প বেটচত জইন কৰিব পাৰিব বৰ্তমান, যোনটো ষ্টেট লেভেল এক্সামছৰ কাৰণে হয়, সকলো ষ্টেট লেভেল এক্সামছৰ কাৰণে। আৰু আপোনালোকে যদি চেণ্ট্ৰেল লেভেল এক্সামছৰ কাৰণে এপিয়াৰ কৰিম বুলি ভাবিছে, বেংক, SSC, ৰেলৱে এক্সামছৰ বাবে, তেনেহ'লে আপোনালোকে আমাৰ টাৰ্গেট চিলেকশ্যন বেটচটোত জইন কৰিব পাৰে বৰ্তমান। এইটোত বেংক, SSC আৰু ৰেলৱে ষ্টুডেণ্টছ গোটেইখিনি বেটচ হয়। ইয়াতে আপোনালোকে এইকেইটা পৰীক্ষাৰ বাবেও চেণ্ট্ৰেল লেভেল এক্সামছৰ কাৰণে আমাৰ সৈতে পঢ়িব পাৰিব। খুব সুন্দৰ ক্লাছেছ চলি আছে দুয়োটা বেটচেছতে, আৰু আপোনালোকে সোনকালে জইন কৰক আৰু এই নম্বৰটোত সোনকালে কণ্টেক্ট কৰি গোটেই সবিশেষ তথ্যখিনি লৈ ল'ব। লগ পাম নেক্সট ক্লাছটোত। আনটিল দেন ৰিমেম্বাৰ, মোৰ কোডটো হৈছে Y577। এই কোডটো আপোনালোকে ব্যৱহাৰ কৰি পেলাই ADRE 24/7ৰ এপত কোৰ্চেছত লোৱেষ্ট পচিবল প্ৰাইচটো এভেইল কৰিব পাৰিব, আৰু ফাৰ্ডাৰ কিবা যদি এভেইলেবল অফাৰ্ছ থাকে কোৰ্চেছ জইন কৰোঁতে সেইখিনিও লাভ কৰিব পাৰিব। আৰু যদি আপোনালোকে কিতাপ, মক টেষ্ট বা প্ৰেক্টিছ পেপাৰ্ছ ল'ব খোজে, Y577S কোডটো এপ্লাই কৰি দিব ADRE 24/7ৰ এপত চেকআউট কৰোঁতে, তেতিয়া আপোনালোকে সেইখিনিতো সেই একেই লাভটো পাব। Y577 क्योंकि पढ़ेंगे साथ साथ विद शुभम सर्स कोड Y577। সন্ধিয়া 5টা বজাত সোমবাৰ, বুধবাৰ, শুকুৰবাৰ আমাৰ বৰ্তমান ৰেগুলাৰ ক্লাছ টাইমিংছ এই ইউটিউব ছেশ্যনছ কেইটাৰ বাবে উইথ মি আপোনাৰ শুভম ছাৰ ফৰ ইয়ৰ ইংলিছ ক্লাছেছ। ছেশ্যনটো যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰি দিব, ক্লাছটো এৰি যোৱাৰ আগতে, ভিডিঅ'টো এৰি যোৱাৰ আগতে, এণ্ড ইয়েছ শ্বেয়াৰ কৰিব পাৰে ছেশ্যনটো আপোনালোকে নিজৰ ভাইটি, ভণ্টি, দাদা বা ফ্ৰেণ্ডছৰ সৈতে যোনে প্ৰিপেয়াৰ কৰিছে সন্মুখত থকা JAA এক্সাম, আছাম পুলিচ এক্সাম বা ADRE এক্সামৰ বাবে। আৰু কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে আজি কিমান স্ক'ৰ কৰিব পাৰিলে কুৱেশ্যনছ কেইটাত, আৰু লগতে 25th কুৱেশ্যনটোৰ আনচাৰটো আপোনালোকে মোক জনাব। লগ পাম নেক্সট ক্লাছত, এণ্ড আনটিল দেন যদি আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটোকে ছাবস্ক্ৰাইব কৰিব। পঢ়াৰ বাবে আড্ডা, সফলৰ বাবে আড্ডা, ইংৰাজীৰ বাবে শুভম ছাৰ। আনটিল নেক্সট টাইম, টেক কেয়াৰ, চি ইউ চুন।